politics na perida vende, politics na perida vende, duvela duha jvat khuti khuti kao, politics na perida vende, politics na perida vende. জুবিন গাৰ্গে বিভিন্ন সময়ত পলিটিক্স নকৰি বা বন্ধু শীৰ্ষক গীতটোৰে কাৰ বিৰোধিতা আন্দোলনতো জঁপিয়াই পৰিছে। ইয়াৰ মাজতেই বৰপেটাৰ বেকুচিত অনুষ্ঠিত হৈছিল নিশা জুবিন গাৰ্গৰ সংগীতানুষ্ঠান, আৰু এই সংগীতানুষ্ঠানতেই দৰ্শকৰ জুবিন গাৰ্গক পোনপটীয়া প্ৰশ্ন, পলিটিক্স নকৰি বা বন্ধু বুলি কাক বুজাইছে? জুবিন গাৰ্গে উত্তৰ বিচাৰিলে দৰ্শকৰ পৰাই। Tell the names. Naam bila ko ki ki naam. Bandi Masjid. Aba Muslim Masjid, aba Hindu Masjid. Ye khair bola kisi jo jo ke hum wo bhala God. Bol bhai God to bhale hai. Ki baat to kal lutle thik na. ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ শেহতীয়া উক্তি নকল কৰি জুবিন গাৰ্গে আকৌ ক'লে, মোক কিয় একাষৰীয়া কৰিলে? আমাৰ একাষৰীয়া কিয় কৰিছা বাৰু? জয় অসম ধ্বনি দি জুবিন গাৰ্গৰ সংগীতানুষ্ঠানৰ মাজতো কাৰ বিৰোধিতা। 55 লাখ টকা টেক্স দিছো। বিহুৰ মাননীত জি এছ টি সন্দৰ্ভত মুখ খুলিলে জুবিন গাৰ্গে। 18% বেছি মই দি আছো, মই 55 লাখ টকা দিওঁ এভৰি ইয়েৰ, 55 লাখ টেক্স মই দিওঁ, অকল মই দিওঁ, মোক ধৰিব নোৱাৰে। কা বিৰোধী আন্দোলনক লৈ জুবিন গাৰ্গ ইতিমধ্যেই বিভিন্ন আন্দোলনৰ কাৰ্যসূচীত গ্ৰহণ কৰিছে, আৰু মৰিগাঁৱত ফুটবলৰ মাধ্যমেৰে কাৰ বিৰোধিতাৰ কথা কৈ জুবিন গাৰ্গে ক'লে, 22 জানুৱাৰীত দেখা যাব। আন্দোলনক লৈ উত্তেজিত নহবলৈ আহ্বান জুবিন গাৰ্গৰ। 22 তাৰিখে ৰুব লাগিব, খালি সেইকাৰণে মানে মানুহবিলাক উত্তেজিত হ'ব নালাগে কথাটো। 22 তাৰিখলৈকে আমি ৰুব লাগিব, তাৰপিছত আমি চাম আমি কি কৰোঁ। ৰাজনৈতিক বিকল্প সন্দৰ্ভত জুবিন গাৰ্গে উত্তৰ দি ক'লে, প্ৰথমে কাহ বাতিল, তাৰপিছত ৰাজনৈতিক বিকল্প। সেইটো আমি ডিচিশ্যন ল'ম, সেইটো মই ডিচিশ্যন ল'ম, সমুজলৈ ল'ব, আমি সেইধৰণে আমি আগবাঢ়িম। সেইকাৰণে উত্তেজিত হ'ব নালাগে। কেমেৰা পাৰ্চন মহিন্দ্ৰৰ সৈতে বৰপেটাৰ পৰা অশোক কুমাৰ দাস আৰু মৰিগাঁৱৰ পৰা জুন ফৰিদুত, DY 365।